লকডাউনের সময়ত আর্তজনক সহায়ৰ বাবে উলাই আহিছে হৃদয়বান লোক জনপ্রতিনিধির পৰা সাধারণ রাইজলৈ সকলোৱে আগবঢ়াইছে দরিদ্রজনলৈ সহায় জালুকবাৰীত 300 পৰিয়ালক বিতৰণ কৰে চাৰি যুৱকে সাহায্য টংলাত চিআরপিএফ জোৱানে বিতৰণ কৰিলে খাদ্য সামগ্ৰী লকডাউনত দরিদ্রজনক সহায়ৰ বাবে আহিছে বিভিন্নজন দরিদ্রজনক সহায় জনপ্রতিনিধির পৰা সাধারণ রাইজলৈ জালুকবাৰীত 300 পৰিয়ালক খাদ্য বিতৰণ চাৰি যুৱকৰ টংলাত খাদ্য সামগ্রী বিতরণ করলে সিআরপিএফ জোয়ানে জালুকবাড়ী কমিটি বিজেপি যুব মোর্চার কর্মীয় 300 দরিদ্র পরিয়ালের মাজত নিত্য ব্যবহার্য খাদ্য সামগ্রীর টুকলাও বিতরণ করেছে দুর্যোগত পড়িছে সেটো আমার হেমন্ত বিশ্ব শর্মা স্বাস্থ্যমন্ত্রী ডাঙরিয়াও আমি তেওঁ কর্মকর্তা তেওঁ নির্দেশতে আমি যিমানখিনি পারো যুবখিনিয়ে এনে ধরনের আমি খাদ্য বিতরণ করবলৈ সক্ষম হয়েছি লকডাউনের সময়সাত দরিদ্রজনের কাষত খাদ্যর টোপলালৈ সিআরপিএফ জওয়ান প্রতিটি মুহূর্ত দেশের সেবাত নিয়োজিত সিআরপিএফ জওয়ানের মহানুভবতা টংলার সমীপর হস্তপাড়াত প্রায় 100 ঘর দরিদ্র পরিয়ালক চাউল দাইল আলু তেল নিমখ সাবুন আদি সহায়ের হাত আগবহালে সিআরপিএফ জওয়ানে जिसके घर में कोई कमाने वाला नहीं है, जिसके लड़का बाहर है, मजदूरी कर रहा है, जो बिल्कुल गरीबी रेखा से नीचे है, उन जरूरतमंद परिवारों की हमने हेल्प किया है। চিকিৎসকৰ লগতে আৰক্ষী চিকিৎসক নাৰ্ছক শ্ৰদ্ধা আৰু প্ৰেৰণা যোগোৱাৰ উদ্দেশ্যে তেওঁলোকৰ কাষত থিয় দিছে চিপাজাৰ সমষ্টিৰ বিধায়ক বিনন্দ কুমাৰ শইকীয়াই বিধায়কগৰাকীয়ে সমষ্টিটোৰ বিভিন্ন চিকিৎসালয় আৰক্ষী চকী আৰু থানাৰ লগতে ৰাজহ চক্ৰ বিষয়া কাৰ্যালয়ত কৰ্তব্যৰত কৰ্মচাৰীসকলক লঘু আহাৰেৰে আপ্যায়ন কৰে আমি তেওঁলোকক একো সহায় কৰিব পৰা নাই এটা মৰমৰ চিন হিচাপে আজি দুপৰীয়াৰ এমুঠি খাদ্য তেওঁলোকক আমি যোগান ধৰাৰ প্ৰয়াস কৰিছিলোঁ আৰু সেইকাৰণে আহি আৰক্ষী জোৱানসকলক আমি এই ধৰণে অলপ আজি দুপৰীয়াৰ খাদ্য যোগান ধৰিছোঁ হালবাৰী কলেজ প্ৰাংগণত দণ্ডাধীশ জয়ন্ত দত্ত ভাস্কৰ পেগু আৰু মহকুমা আৰক্ষী বিষয়াই বিভিন্ন সামগ্ৰী বিতৰণ কৰে মহানগৰী বিৰুবাৰী শ্ৰীমন্ত শংকৰ নামঘৰ কমিটিৰ তৰফৰ পৰাও 100 দৰিদ্ৰ পৰিয়ালৰ মাজত খাদ্য সামগ্ৰী বিতৰণ কৰা হয় বৰপেটা জিলাৰ ভৱানীপুৰ আঞ্চলিক মহাবিদ্যালয় কৰ্তৃপক্ষ উঠি হৈছে আৰ্তজনৰ কাষত ব্যুৰো ৰিপৰ্ট নিউজ লাইভ